আসসালামু আলাইকুম আৰু নমস্কাৰ বন্ধুসকল, মই আপোনালোকক জনাব বিচাৰিছোঁ যে অসমত 2021 চনৰ বিধানসভাৰ নিৰ্বাচন সন্দৰ্ভত পবিত্ৰ মক্কাৰ পৰা প্ৰৱাসী অসমীয়া হিচাপে ৰাজ্যৰ বিভিন্ন পক্ষৰ পৰা সংগ্ৰহ কৰা তথ্যৰ ভিত্তিত জানিব পৰা গৈছে যে অসমত পুনৰ বিজেপি চৰকাৰ গঠন কৰিব। ৰাজ্যৰ 33খন জিলাৰ পৰা টেলিফোন যোগে মই ভোটাৰৰ মতামত লৈ পবিত্ৰ মক্কাৰ পৰা এই সমীক্ষাৰ কথা ঘোষণা কৰিলোঁ। তথ্যমতে বিজেপিৰ মিত্ৰজোঁটে 68ৰ পৰা 75খন আসন লাভ কৰিবলৈ সক্ষম হ'ব। কংগ্ৰেছে পাব 20ৰ পৰা 27খন আসন, AIUDFয়ে পাব 10ৰ পৰা 13খন আসন, অসম জাতীয় পৰিষদে পাব 4ৰ পৰা 6খন আসন, BPFয়ে পাব 3ৰ পৰা 6খন আসন, ৰাইজৰ দলে পাব 1খন আসন। এইটো আমাৰ কথা নহয়, প্ৰৱাসী অসমীয়া হিচাপে মক্কাৰ পৰা মই ভোটাৰৰ মতামত লৈ প্ৰাথমিক পৰ্যায়তে এই সমীক্ষা আগবঢ়াইছোঁ। অধিসূচনা জাৰি কৰাৰ পিছত অসমৰ নিৰ্বাচন সন্দৰ্ভত আৰু অধিক তথ্য প্ৰকাশ কৰিম। বাক্সা জিলাৰ পৰা এজন সংখ্যালঘু ভোটাৰে মোক জানিবলৈ দিয়া মতে অসমত বিজেপিৰ শাসনকালত সংখ্যালঘুসকলে নিৰাপত্তা পাইছে। দুই এজন নেতাই ভোটৰ ৰাজনীতিৰ বাবে সংবাদ মাধ্যমত মুছলমানৰ বিৰুদ্ধে সাম্প্ৰদায়িক মন্তব্য কৰিছে যদিও বিজেপিৰ দিনত সংখ্যালঘুৰ গড় জ্বলা দূৰৰ কথা, এজন মানুহৰ ক্ষতি হোৱা নাই। কংগ্ৰেছৰ দিনত ডিটেনশ্যন কেম্প জন্ম হৈছিল, কংগ্ৰেছৰ দিনত ডিবোডাৰ জন্ম হৈছিল, কংগ্ৰেছৰ দিনত FT যিটো বিদেশী যিটো কেচ বৰ্তমান চলি আছে সেইটো কংগ্ৰেছৰ দিনতেই জন্ম হৈছিল, কংগ্ৰেছৰ দিনত কোকৰাঝাৰত BTD এৰিয়াত যিমান হত্যালীলা হৈছিল এইটো কংগ্ৰেছৰ দিনতেই হৈছিল। বন্ধুসকল, কংগ্ৰেছৰ দিনত মুছলমানসকলে নিৰাপত্তাহীনতাত ভোগে, সেইকাৰণে বহু বিবেকমান সংখ্যালঘুৱে বিজেপিৰ পিনে ডাল খাইছে। মুছলমানক ভয় দেখুৱাই ৰাজনীতি কৰা কংগ্ৰেছ 2021 চনৰ নিৰ্বাচনত তছনছ হ'ব বুলি মন্তব্য প্ৰকাশ কৰিছে। গুৱাহাটী, যোৰহাট, কৰিমগঞ্জ, মৰিগাঁও, নলবাৰী, বঙাইগাঁও, ডিব্ৰুগড়, তিনিচুকীয়া, নগাঁও, হোজাই আদি কৰি জিলাৰ পৰা লোৱা মতামত অনুসৰি বিজেপিয়েই পুনৰ চৰকাৰ গঠন কৰাৰ ইংগিত বহন কৰিছে। অৱশ্য আন একাংশই নিৰ্বাচনৰ দৃষ্টিপট সামান্য পৰিমাণে সাল সলনি হ'ব পাৰে বুলি মন্তব্য প্ৰকাশ কৰিছে। বিজেপিয়েই পুনৰ চৰকাৰ গঠন কৰাৰ ইংগিত বহন কৰিছে। অৱশ্য আন একাংশই নিৰ্বাচনৰ দৃষ্টিপট সামান্য পৰিমাণে সাল সলনি হ'ব পাৰে বুলি মন্তব্য প্ৰকাশ কৰিছে।